হয় ৰাজ্য চৰকাৰে কৃষকৰ উৎপাদিত ধান উচিত মূল্যত ক্ৰয় কৰিছে আৰু যাক লৈ এতিয়া কৃষকসকলৰ মুখত হাঁহি বিৰিঙিছে কিয়নো কৃষকসকলে উচিত মূল্যত ধান বিক্ৰী কৰিছে চৰকাৰক সমগ্ৰ ৰাজ্যৰ লগতে ঢেকীয়াজুলিতো যোৱা এক ডিচেম্বৰৰ পৰা কৃষকসকলে তেওঁলোকৰ উৎপাদিত ধান ইয়াতে বিক্ৰী কৰিছে ঢেকীয়াজুলিৰ যি ধান ক্ৰয় কেন্দ্ৰ আছে এই ধান ক্ৰয় কেন্দ্ৰত যোৱা এক ডিচেম্বৰৰ পৰা কৃষকৰ উৎপাদিত ধান ক্ৰয় কৰিছে উচিত মূল্যত ঢেকীয়াজুলিৰ যি ক্ৰয় ধান ক্ৰয় কেন্দ্ৰ আছে তেওঁলোকে এইবাৰ কিমান ধান ক্ৰয় কৰিব কৃষকৰ লক্ষ্য কিমান সবিশেষ আমি তেওঁলোকৰ সৈতে কথা পাতিম পোনপ্ৰথমে ইয়াত দৃশ্য দেখাই লৈছোঁ এনেধৰণে কৃষকৰ যি উৎপাদিত ধান এই ধানসমূহ ইয়াতে ক্ৰয় কৰিছে অসম চৰকাৰৰ খাদ্য অসামৰিক আৰু যোগান বিভাগৰ নেতৃত্বত যিসকল কৃষক আছে কৃষকসকলৰ উৎপাদিত ধান ইয়াত তেওঁলোকে বিক্ৰী কৰিব পাৰিব উচিত মূল্যত আৰু ইয়াৰ বিষয়া আছে বিষয়াসকলৰ সৈতে আমি কথা পাতিম এইবাৰ আচলতে ধানৰ চৰকাৰী মূল্য কিমান দৰত তেওঁলোকে ক্ৰয় কৰিছে আৰু কৃষকসকলে কেনেধৰণে উচিত মূল্য লাভ কৰিছে ধান বিক্ৰী কৰি কাৰণ কৃষকসকলো আছে আমি তেওঁলোকৰ সৈতেও কথা পাতিম কি ক'ব কাৰ উদ্যোগত আৰু কিমান ধান ক্ৰয় কৰিছে আপোনালোকে হয় নমস্কাৰ আচলতে আমি যোৱা যোৱা বছৰো ইয়াত আমি এই ধান ক্ৰয় কেন্দ্ৰতে আমি তিৰাশী হাজাৰ কুইণ্টল আমি ধান ক্ৰয় কৰিছিলোঁ এইবাৰো আমাৰ অসম চৰকাৰৰ মানে মাননীয় মুখ্যমন্ত্ৰী মহাশয়ৰ নেতৃত্বত আমি ধান ক্ৰয় যোৱা এক ডিচেম্বৰৰ পৰা আৰম্ভ কৰিছোঁ এইবাৰ আমাৰ ইয়াত টাৰ্গেট দিছে সত্তৰ হাজাৰ কুইণ্টল চেভেন থাউজেণ্ড এম টি হয় আৰু সেই হিচাপত আমি আজি যোৱাকালিলৈ আমি তিনি হাজাৰ কুইণ্টল ক্ৰছ কৰিছোঁ তিনি হাজাৰ কুইণ্টল ক্ৰছ কৰিছোঁ কিন্তু অকণমান আমাৰ এইবাৰ মিলিঙৰ ক্ষেত্ৰত প্ৰব্লেম অলপ হৈ আছে যিহেতু এইবাৰ এফ আৰ কে ৰাইচ হ'ব ফৰ্টি ফাইভ ৰাইচ কাৰ্নেলটো হ'ব এইবাৰ গোটেই মিলাৰে নতুনকৈ ব্লেণ্ডিং তেখেতসকলে স্থাপন কৰিব লগা হৈছে আৰু ব্লেণ্ডিঙত মিক্সিং কৰিহে এইবাৰ চাউলটো এফ চি আইত দিব আৰু সেইটোৱে এফ চি আইডাৰ পিছত আমাৰ ৰাইজৰ মাজত বিতৰণ কৰা হয় সেই উদ্দেশ্যে আমি ইয়াত ধান ক্ৰয় কেন্দ্ৰত আমি আজিও ধান ক্ৰয় কৰি আছোঁ দাম কিমান আৰু কেনেধৰণে আমাৰ এইবাৰ যোৱা বছৰ আমাৰ দুহেজাৰ চল্লিছ টকা আছিলে পাৰ কুইণ্টলত কিন্তু এইবাৰ এশ তিয়াল্লিছ টকা বঢ়াই দিছে আমাৰ চৰকাৰে একৈছশ তিৰাশী টকা আমি পাৰ কুইণ্টলত দিওঁ একৈছশ তিৰাশী তিৰাশী টকা পাৰ কুইণ্টেল আমি খেতিয়কসকলক দিয়ে তেখেতসকলে মেইনলি প্ৰথম এখন এই ডি অ'ৰ পৰা চাৰ্টিফিকেট ল'ব লগা হয় আমাৰ ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচাৰে চাৰ্টিফিকেটখন দিয়ে যাৰ মাটি আছে সেই মাটিৰ এগেইনষ্টত তেখেতৰ যিমান পৰিমাণ হয় সেইমতে আমাক চাৰ্টিফিকেটখন আহি ইয়াত জমা দিয়ে জমা দিয়াৰ পিছত আমি বাকী প্ৰচেছখিনি কৰোঁ ভেৰিফাই কৰোঁ এপ্ৰুভ কৰোঁ তাৰপিছত তেখেতক এটা নিৰ্দিষ্ট ডেটত আমি ধানখিনি আনিব দিওঁ আৰু তাৰপিছত তেখেতৰ আমি একচেপ্টেণ্ট নোট এটা উলিয়াওঁ আৰু সেই নোটটো আমাৰ হেড অফিচলৈকে যায় আৰু তাৰ পৰাই তেখেতক পি এফ এম আ যোগে তেখেতৰ একাউণ্টছত পইচাটো সোমোৱা হয় হয় এজন কৃষকে কিমানলৈকে ধান বিক্ৰী কৰিব পাৰে তেখেতৰ যিমানেই এক বিঘাত এইবাৰ আমাৰ আঠ কুইণ্টলকৈ বদৈ ধৰিছে আমাৰ ডিষ্ট্ৰিক্ট অফিচে এগ্ৰিকালচাৰ ডিষ্ট্ৰিক্ট অফিচে তেখেতৰ যদি এশ বিঘা মাতি আছে তে তেতিয়া তেখেতে আঠ কুইণ্টল লৈ দিব পাৰিব আৰু তেখেতৰ যদি দহ বিঘা আছে আশী কুইণ্টল দিব পাৰিব নিশ্চয়কৈ আছিল এয়া হৈছে যি ঢেকীয়াজুলী ধান ক্ৰয় কেন্দ্ৰৰ এগৰাকী বিষয়া তেওঁ সবিশেষ কথা প্ৰকাশ কৰিলে তেওঁলোকে এই মুহূৰ্তলৈকে তিনি হাজাৰ কুইণ্টেল ধান ক্ৰয় কৰিছে কৃষকৰ পৰা আৰু তেওঁলোকৰ লক্ষ্য এই চৰকাৰে টাৰ্গেট দিছে তেওঁলোকক সত্তৰ হাজাৰ কুইণ্টেল কৃষক আছে কৃষকৰ সৈতে আমি কথা পাতিম কি ক'ব নমস্কাৰ নমস্কাৰ নিউজ ৰাইজ অসম আমাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত আমাৰ যিটো ধান এই আমাক কৃষকক বিক্ৰী কৰিব মানে কেন্দ্ৰ হেৰি কৰি দিছে তাত আমি দুই হাজাৰ এশ তিৰাশী টকা কুইণ্টেলত আমি বিক্ৰী কৰিব পাৰি বৰ আনন্দিত হৈছে মোৰ চাৰ্টিফিকেট যিমানত আছে যিমান মাটি আছে সেই হিচাপে আঠ কুইণ্টেলকৈ আহিব তথাপিও মোৰ দুশ বিছ কুইণ্টেলমান মই দিব পাৰিম অঁ উচিত মূল্য পাই আছোঁ আমি বেংক একাউণ্টত দুই তিনি দিনতে সোমাই যাওঁ দুই তিনি দিনতে সোমাই দিয়ে পইচাটো বৰ দেৰি দেৰিও নকৰে আমি বৰ মানে আৰামত উঠাবও পাৰোঁ যেনেকৈ কৈ আছে অফিচাৰসকলে তেনেকেই আমি পাই আছো কামতো খটাব পাৰিছোঁ পইচা পইচা কামত খটাব পাৰিছোঁ নিশ্চয়কৈ কৃষকসকল আচলতে এনেধৰণে তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে কি ক'ব কৈছোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি ধন্যবাদ দিছোঁ মানে যোনটো আমাৰ উচিত মূল্য সেইটো দিছে তথাপি আমাৰ মানে এটা এই মুখ্যমন্ত্ৰী ছাৰৰ তাত এটা আবেদন মানে আৰু বঢ়াই দিব লাগে দামটো আমাৰ যি খৰচা খৰচা হিচাপত মানে নোপোচাই মানে ট্ৰেক্টৰ আৰু বঢ়াব লাগে কমচে কম আপোনাৰ ছাব্বিছৰ পৰা তিনিলৈকে বঢ়াই দিব লাগে এইটো মোৰ আবেদন তথাপিও কিন্তু উচিত মূল্য উচিত পাইছোঁ পালেও মানে এইটো খৰচা হিচাপত আমাৰ মানে হেৰি নহয় তথাপি মানে বজাৰতকৈ আমি ইয়াত বেছি পাই আছোঁ সেইকাৰণে এইটোৱে আমাৰ আবেদন মুখ্যমন্ত্ৰীক যাতে আশা পা নিশ্চয়কৈ সেনেধৰণে ঢেকীয়াজুলিত যি ধান ক্ৰয় কেন্দ্ৰ আছে এই ধান ক্ৰয় কেন্দ্ৰত এনেধৰণে ধান ক্ৰয় কৰা হৈছে কৃষকসকলৰ অসম চৰকাৰৰ খাদ্য আৰু অসামৰিক যোগান বিভাগৰ উদ্যোগত এনেধৰণে কৃষকৰ ধান ক্ৰয় কৰা হৈছে আৰু ঢেকীয়াজুলিত যি ধান ক্ৰয় কেন্দ্ৰ আছে তেওঁলোকৰ এইবাৰ লক্ষ্য সত্তৰ হাজাৰ কুইণ্টেল কৃষকৰ পৰা ধান ক্ৰয় কৰা এই মুহূৰ্তলৈকে তেওঁলোকে ইয়াতে তিনি হাজাৰ কুইণ্টেল ধান ক্ৰয় তেওঁলোকে কৰিছে আৰু আশা কৰিছে তেওঁলোকে যি লক্ষ্য বান্ধি দিছে চৰকাৰে সেই লক্ষ্যত তেওঁলোকে উপনীত হ'ব এটা কথা ক'ব লাগিব চৰকাৰে আচলতে যি প্ৰচেষ্টা লৈছিলে কৃষকৰ ধান ক্ৰয় কৰাৰ ক্ষেত্ৰত যাক লৈ কিন্তু কৃষকসকল আজি উপকৃত হৈছে কিয়নো উচিত মূল্য লাভ কৰিছে কৃষকসকলে প্ৰতি কুইণ্টেল ধানত লাভ কৰিছে কৃষকসকল দুহেজাৰ একাশী টকাকৈ এক প্ৰকাৰে কৃষকসকল আজি তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে